নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে আমাৰ জব এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ। বন্ধু বান্ধৱীসকল, 27 অক্টোবৰত হ'বলগীয়া এডিআইৰ গ্ৰেড 4 এক্সামৰ ফালৰ পৰা অতিকে এটা গুৰুত্বপূৰ্ণ আপোনালোকৰ বাবে খবৰ লৈ আহিছোঁ, যিটো খবৰ আছে আমাৰ এডিআইৰ গ্ৰেড 4 এক্সামৰ এডমিট কাৰ্ডৰ ওপৰত। গতিকে বন্ধু বান্ধৱীসকলে বহুতে মোক কুৱেশ্যন কৰি আছিলে যে আমাৰ এডমিটখনত দুটা পেপাৰৰ ছিজন আহিছে, অৰ্থাৎ এটা পেপাৰ 1 আৰু পেপাৰ 2, আৰু দুইটাৰ কাৰণে আমাৰ যিটো মৰ্ণিং শ্বিফ্ট আৰু ইভিনিং শ্বিফ্ট দুইটা আহিছে, আৰু কিছুমান এডমিট কাৰ্ডত অকল এটাহে পেপাৰ 1 বা অকল এটাহে আপোনালোকৰ এক্সাম শ্বিফ্ট আহিছে। চ' এতিয়া কথাটো হ'ল যে যিসকলে দুইটাৰ কাৰণে এক্সাম দিব, অৰ্থাৎ মৰ্ণিং আৰু ইভিনিং দুইটাৰ কাৰণে যিসকলৰ বাবে আহিছে এডমিটখনত, তেওঁলোকে দুখন এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিব নেকি, নে এখন এডমিটত যিখিনি তথ্য আহিছে সেই তথ্যখিনিৰ আধাৰতে নেক্সট ইভিনিং পৰীক্ষাটো দিব লাগিব নেকি, এই সকলোখিনি কুৱেশ্যন আপোনালোকৰ মনত উদয় হৈ আছে আৰু আপোনালোকে আমাক কুৱেশ্যন কৰিছিলে। গতিকে আজি আমি সকলোখিনি প্ৰশ্ন উত্তৰ আপোনালোকক দিবৰ বাবে এই ভিডিঅ'টো লৈ আহিছোঁ। গতিকে ভিডিঅ'টো কিমান আপোনালোকৰ বাবে সহায় হ'ব সেইটো আপোনালোকে আমাক জনাব, আৰু লগতে ভিডিঅ' লাইক কৰিব বুলি আমি এটা আশা কৰিছোঁ। গতিকে বন্ধু বান্ধৱীসকলে যিমান পাৰে ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰিব, যাতে সকলোৰে এই ডাউটবিলাক ক্লিয়াৰ হয় আৰু পৰীক্ষা দিয়াৰ আগত যাতে সম্পূৰ্ণভাৱে আপোনালোকে ক্লিয়াৰলি হৈ যায়। গতিকে বন্ধু বান্ধৱীসকলে ভিডিঅ'টো পলম নকৰি বলক আজি এই ডাউটকেইটাৰ ফালে আগবাঢ়োঁ। চ' ফ্ৰেণ্ডছ, আপোনালোকৰ সন্মুখত এখন আমি এডমিট কাৰ্ডৰ ডিটেইল জখাইছোঁ। ইয়াতে যিজনে এপ্লাই কৰিছে তেখেতে পেপাৰ 1ৰ কাৰণে এপ্লাই কৰিছে, আৰু পেপাৰ 1খন হৈছে আমাৰ HSLC অৰ্থাৎ ক্লাছ 10 আৰু ইকুইভেলেণ্ট কেণ্ডিডেটৰ কাৰণে, আৰু তেখেতৰ কাৰণে পেপাৰ 1 অৰ্থাৎ এটা তেওঁলোকৰ শ্বিফ্ট আহিছে, যিটো আমাৰ মৰ্ণিং শ্বিফ্ট হ'ব 9 বজাৰ পৰা 11:30 বজালৈকে তেওঁ প্ৰথমটো এক্সাম হ'ব পেপাৰ 1, আৰু যিটো আমাৰ মৰ্ণিং শ্বিফ্ট এইটো হ'ব। কিন্তু যদি আমি নেক্সট এখন আপোনালোকক এডমিট কাৰ্ড দেখাম, এইখন এডমিটত আপোনালোকে নিশ্চয় দেখা পাইছে পেপাৰ 1 আৰু পেপাৰ 2 দুইটাই আছে, আৰু ইয়াৰ কাৰণে যিটো এক্সাম হয় বা এক্সামিনেশ্যন যিটো টাইম টেবুল দুটা আছে, এটা মৰ্ণিং শ্বিফ্ট আছে আৰু এটা হৈছে আমাৰ ইভিনিং শ্বিফ্ট হৈছে। চ' এতিয়া যদি আপোনালোকে ধৰক মৰ্ণিঙতে এক্সামটো দিলে, তেতিয়া আপোনালোকে এইখন এডমিট লৈ গুচি গ'ল, আৰু নেক্সট যদি আপোনালোকে ইভিনিঙত যদি এক্সাম দিবলৈ যায় তেন্তে আপোনালোকে নেক্সট এখন এডমিট কাৰ্ড নিব লাগিব নেকি। এই কথাটো সকলোৱে মোক সুধি আছিলে যে যদি তেওঁলোকে মৰ্ণিং শ্বিফ্টত এইখনেই, কাৰণ যিহেতু এডমিট কাৰ্ড এখনেই মুকলি হৈছে, গতিকে প্ৰথম যদি আমি এডমিটখন এখন লৈ যাওঁ, তেতিয়া আমি প্ৰথমত ধৰক আমি পেপাৰ 1 এক্সামটো দি ল'লোঁ, কিন্তু নেক্সট যদি পেপাৰ 2 এক্সাম দিবলৈ যাওঁ তেন্তে আপোনালোকে কি কৰিবলৈ পুনৰ এইখন এডমিটে লৈ যাব লাগিব, আৰু ফাৰ্ষ্ট যিটো মৰ্ণিং শ্বিফ্ট আপোনালোকৰ এক্সাম হ'ব, এক্সামত যিটো আপোনালোকে ধৰক ৰোল নাম্বাৰটো পুট কৰিলে বা যিখিনি আপোনাৰ ডিটেইলছ সেইখিনি পুট কৰিলে, আৰু নেক্সট ইভিনিঙতো আপোনালোকৰ এইখিনি ডিটেইলছে আপোনালোকে পুট কৰিব লাগিব, কাৰণ আপোনালোকৰ বাবে যিটো ৰোল নম্বৰ আহিছে এইখনত, অৰ্থাৎ দুইটা পেপাৰৰ কাৰণে যিটো ৰোল নম্বৰ আহিছে সেই ৰোল নম্বৰটো আপোনালোকৰ ইভিনিং শ্বিফ্ট আৰু মৰ্ণিং শ্বিফ্ট দুইটাৰ কাৰণে আপোনালোকে একেটা ৰোল নম্বৰ আপোনালোকে তাতে পুট কৰিব লাগিব, কাৰণ এজন কেণ্ডিডেটৰ কাৰণে আপোনালোকৰ ৰোল নম্বৰ এটাই উলিয়াইছে। গতিকে মৰ্ণিং শ্বিফ্টত আপোনালোকৰ যিটো ৰোল নম্বৰ হ'ব আৰু ইভিনিং শ্বিফ্টতো আপোনালোকৰ ৰোল নম্বৰ একেটাই হ'ব। যদিহে আপোনালোকে পেপাৰ যদি এখন আহিছে সেই পেপাৰখন আপোনালোকে চাই ল'ব, যদি পেপাৰ 1 হয় তেন্তে আপোনালোকে মৰ্ণিং শ্বিফ্ট আপোনালোকে টাইম লিখা থাকিব, টাইমটো মতে যাব, আৰু যদি পেপাৰ 2 হয় আপোনালোকে এইটো আপোনালোকৰ ইভিনিং শ্বিফ্ট হ'ব। গতিকে দুইখন যদি পেপাৰ আহিছে তেন্তে আপুনি কি কৰিব লাগিব, একেখন এডমিটকে আপোনালোকে দুবাৰ নিব লাগিব, ফাৰ্ষ্ট আপোনালোকে পেপাৰ 1 এক্সামটো দিলে, আৰু ইভিনিঙতো আপোনালোকে যদি এক্সাম দিবলৈ যায় তেন্তে আপোনালোকে এইখন এডমিটকে লৈ পিনে আপোনালোকে নেক্সট এক্সামটো দিব পাৰিব। গতিকে নিশ্চয় সকলোৰে এই ডাউটটো ক্লিয়াৰ হ'ল, যদি ক্লিয়াৰ হৈছে আপোনালোকে আমাক কমেণ্টৰ যোগে জনাব, আমি যদি ক্লিয়াৰ হোৱা নাই আপোনালোকে আমাক নেক্সট ফোন কলৰ যোগেদিও সুধিব পাৰিব। আমি আপোনালোকক আমাৰ যিটো হোৱাটছএপ গ্ৰুপ আছে বা আমাৰ টেলিগ্ৰাম গ্ৰুপ আছে, টেলিগ্ৰাম গ্ৰুপবিলাকত আপোনালোকে জইন হৈ ল'ব, তাত আপোনালোকে আমাক ফোন কল বা মেছেজ কলৰ যোগেদি ভালদৰে সুধি আপোনালোকৰ নিজৰ নিজৰ ডাউটটো ক্লিয়াৰ কৰি ল'ব পাৰিব। নিশ্চয় আপোনালোকে এই ভিডিঅ'টোৰ যোগেদিও হয়তো ক্লিয়াৰ হৈছে বুলি ভাবিছোঁ, গতিকে যদি ক্লিয়াৰ হৈছে তেন্তে আপোনালোকে এটা লাইক কৰিব, লগতে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰিব, আৰু লগতে আপোনালোকে কমেণ্টত কৰিব যে ক্লিয়াৰ ডান।